নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আছাম কেৰিয়াৰ পৰা ইউটিউব চেনেলটোলৈ ত' বন্ধুসকল আজিৰ ভিডিঅ'টিত আমি আপোনালোকৰ আগন্তুক অনুষ্ঠিত হ'ব লগা ডি এল এড পি টি এক্সামৰ বাবে সহায় হোৱাকৈ আছামিজ লেংগুৱেজৰ আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ ত' এই ভিডিঅ'টিত আমি অসমীয়া ব্যাকৰণৰ কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম তো ইয়াৰ আগতেও আমি ছেপাৰেট ছেপাৰেটকৈ চিলেবাছ ৱাইজ ভিডিঅ'বিলাক আপলোড কৰিছোঁ যদি আপোনালোকে আগৰ ভিডিঅ'বোৰ চোৱা নাই ডেছক্ৰিপশ্যনত দিয়া লিংকৰ পৰা আগৰ ভিডিঅ'বোৰ চাই ল'ব পাৰিব আৰু এটা কথা ইয়াত আপোনালোকক জনাই থওঁ যিহেতু এক্সামৰ কাৰণে এতিয়া বেছিদিন আপোনালোকৰ হাতত নাই চ' আমি যিমানবোৰ ভিডিঅ' দিছোঁ সেই ভিডিঅ'বিলাক আপোনালোকে ৰিভাইজ কৰি থাকিব আৰু যদিহে আপোনালোকে এতিয়ালৈকে আমাৰ ইম্পৰ্টেণ্ট পি ডি এফ নোটছখিনি লোৱা নাই তেতিয়াহ'লে এই নাম্বাৰটোত আমাক হোৱাটছআপত মেছেজ কৰি লৈ ল'ব এইট ওৱান ডাবল থ্ৰী এইট ফ'ৰ জিৰ' নাইন ছিক্স ফাইভ এই নাম্বাৰটোত আমাক হোৱাটছআপত মেছেজ কৰিব মেছেজ কৰি জনাই দিব যে ডি এল এটৰ সম্পূৰ্ণ নোটছখিনি লাগে ত' কেৱল নাইণ্টি নাইনত আমি এতিয়া আপোনালোকক সম্পূৰ্ণ চিলেবাছৰ নোটছখিনি দি দিছোঁ আৰু এইখিনি লৈ আপোনালোকে এই পোন্ধৰ দিনত আৰু ভালদৰে প্ৰিপেৰেশ্যন কৰিব পাৰিব ঠিক আছে অলৰেডি বহুতে প্ৰিপেয়াৰেশ্যন শেষ কৰিব লৈছে চ' এতিয়া যদি আপোনালোকে লোৱা নাই লৈ ল'ব এতিয়া আমি দেৰি নম্বৰটো কুৱেশ্যনখিনি চাওঁ ত' ফাৰ্ষ্ট কুৱেশ্যনটো কি দিছে উচ্চাৰণ অনুযায়ী স্বৰবৰ্ণক কেইভাগত ভাগ কৰা হৈছে ঠিক আছে উচ্চাৰণ অনুযায়ী স্বৰবৰ্ণক কেইটা ভাগত ভাগ কৰিছে ত' এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধত্তৰ দিব অপশ্যন এই দুটা ভাগত ভাগ কৰিছে ঠিক আছে দুভাগত ভাগ কৰিছে নেক্সট কুৱেশ্যন ব্যঞ্জন বৰ্ণত কোনো স্বৰবৰ্ণ যুগ নাথাকিলে সেই বৰ্ণৰ তলত এডাল সৰু চিন যিটো ব্ৰেকেটত দিয়া হৈছে এই চিনটো দিয়া হয় এই চিনক কি বুলি কোৱা হয় ঠিক আছে এই চিনটোক কি বুলি কয় এইটো হৈ যাব অপশ্যন চি সচন্ত চিন বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো হৈছে উচ্চাৰণ ধৰণ অনুসৰি স্বৰবৰ্ণ আৰু ব্যঞ্জন বৰ্ণক কেইবাটাও ভাগত ভাগ কৰিব পাৰি এতিয়া ক বৰ্ণ কটো কি বৰ্ণৰ অন্তৰ্গত হয় ঠিক আছে উচ্চাৰণৰ ধৰণ অনুযায়ী স্বৰবৰ্ণ হওক বা ব্যঞ্জন বৰ্ণই হওক সিহঁতক কেইবাটাও এক্স মানে ভাগ ভাগ ভাগকে সিহঁতক ভগোৱা হৈছে তো এই যিটো ক আছে যে ব্যঞ্জন বৰ্ণত প্ৰথমতে যে ক পাওঁ এই কটো কি বৰ্ণৰ অন্তৰ্গত হয় দৈন্য বৰ্ণ হ'ব উষ্ণ বৰ্ণ হ'ব তালব্য বৰ্ণ হ'বনে কণ্ঠ বৰ্ণ হ'ব অপশ্যন ডি কণ্ঠ বৰ্ণ ঠিক আছে কটো কিহৰ অন্তৰ্গত হয় কণ্ঠবৰ্ণৰ অন্তৰ্গত হয় স্পৰ্শ বৰ্ণ আৰু উষ্ণ বৰ্ণৰ থকা বৰ্ণ কি বুলি কোৱা হয় স্পৰ্শ বৰ্ণ আৰু উষ্ণ বৰ্ণৰ মাজত যিকেইটা বৰ্ণ থাকে সেইকেইটা কি বুলি কয় চৈধ্য অপশ্যন চি অন্তস্থ বৰ্ণ বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো হৈছে উষ্ণৰ পৰা উচ উচ্চাৰিত বৰ্ণক ডেজ বুলি কোৱা হয় ঠিক আছে ওঠৰ পৰা চৰি ওঠৰ পৰা উচ্চাৰ উচ্চাৰিত বৰ্ণক কি বুলি কয় চ' এইটো হ'বগৈ অপশ্যন এ ঔষ্ঠ বৰ্ণ বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো হৈছে নাকী সুৰত উচ্চাৰণ উচ্চাৰিত বৰ্ণক কি বুলি কোৱা হয় যিবিলাক শব্দ আমি নাকেৰে অলপ উচ্চাৰণ কৰোঁ সেই শব্দবিলাকক কি বুলি কোৱা হয় চ' ইয়াৰে শুদ্ধতো অপশ্যন এ অনুনাশিক বৰ্ণ বুলি কোৱা হয় নেক্সট কুৱেশ্যন শুদ্ধটো বাচক এতিয়া এই চাৰিটা অপশ্যনৰ ভিতৰত এটা শুদ্ধ হৈছে শুদ্ধ বাক্য দিছে বাকী চাৰি তিনিটা ভুলকৈ আছে তো এইকেইটা ভালদৰে পঢ়ি চাব তাৰে ভিতৰত কোনটো শুদ্ধ হয় চ' এই প্ৰশ্নটোত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি খণ্ড বাক্যত কৰ্তা আৰু কৰ্ম থাকেই ঠিক আছে খণ্ড বাক্যত কৰ্তা আৰু কৰ্ম থাকে বাকীকেইটা অশুদ্ধ হয় বাকী যি তিনিটা আমাৰ দিয়া আছে এইকেইটা অশুদ্ধ বাক্য হয় নেক্সট কুৱেশ্যন কোনটো শুদ্ধ বাক্য তলৰো চাৰিটা বাক্য দিছে ইয়াৰে ভিতৰত তিনিটা ভুলকৈ আছে আৰু এটা শুদ্ধকৈ আছে চ' সেই শুদ্ধটো আমাক বাচিব দিছে কোনটো হ'ব ত'ত পঢ়ি চাব বাক্যকেইটা তো ইয়াৰে শুদ্ধটো অপশ্যন সি বৰ কষ্ট কৰি ঘৰটো সাজিছে সেই বাক্যটো শুদ্ধ হ'ব নেক্সট কুৱেশ্যনটো হৈছে তলৰ বাক্যশাৰীত ব্যৱহৃত শব্দ কি পুৰুষত আছে তলৰ বাক্যটো বাক্য এটা দিছে দেখিছা তোমাৰ মোমাইৰা আহিছে ইয়াত শব্দটো ব্যৱহৃত শব্দটো কি পুৰুষত আছে সুধিছে চ' ইয়াৰে শুদ্ধতৰটো যাব অপশ্যন বি মধ্যম পুৰুষত ইয়াত আছে নেক্সট কুৱেশ্যনটো হৈছে অসমীয়া ভাষাত পুৰুষ কেই প্ৰকাৰৰ হয় অসমীয়া ভাষাত পুৰুষ কেই প্ৰকাৰৰ ছ' এইটো হ'ব অপশ্যন বি তিনি প্ৰকাৰৰ ঠিক আছে অসমীয়া ভাষাত পুৰুষ তিনি প্ৰকাৰৰ হয় নেক্সট কুৱেশ্যন তলৰ কোনটো বাক্য ভুল এতিয়া ভুল বাক্যটো আমাক বাচিব দিছে তলৰ চাৰিটা অপশ্যনৰ ভিতৰত এটা ভুলকৈ আছে বাকী তিনিটা শুদ্ধ আছে এতিয়া ভুলটো কোনটো হ'ব চ' ইয়াৰে শুদ্ধতৰটো হ'ব অপশ্যন এ তেখেতৰ যিয়ে চাকৰি কৰে ঠিক আছে এইটো তেখেতৰ যিয়ে হ'ব নালাগিছিলে তেখেতৰ যিয়েকে হ'ব লাগিছিলে ঠিক আছে নেক্সট কুৱেশ্যন তলৰ কোনটো ভুল ইয়াৰো চাৰিটাৰ ভিতৰত এটা ভুলকে আছে চ' ইয়াৰে ভিতৰত শুদ্ধটো অপশ্যন বি তোমাৰ আইৰ ঠিক আছে তোমাৰ আইৰ এইটো ভুল হৈ আছে ইয়াত নেক্সট কুৱেশ্যনটো হৈছে তলৰ কোনটো শুদ্ধ এতিয়া এই চাৰিটাৰ ভিতৰত কোনোবা এটা শুদ্ধ আছে চ' সেইটো কোনটো শুদ্ধ হয় আমাক বাচিব কৈছে ত' এইটো হ'ব অপশ্যন ডি তোৰ খুৰীয়েৰা তোৰ খুৰীয়েৰা এইটো শুদ্ধ হৈ আছে বাকী গীতা ভুল হৈ আছে নেক্সট কুৱেশ্যন তলৰ কোনটোৱে পুৰুষক বুজায় ঠিক আছে তলৰ কোনটোৱে পুৰুষক বুজাই আমাক সুধিছে এইটো অপশ্যন চি মূৰ ঠিক আছে মূৰটোৱে উত্তম পুৰুষক বুজায় নেক্সট কুৱেশ্যন পুৰুষ বাচক বিভক্তিবোৰ সদায় একবাচনত একবাচনাত্মক এই কথাষাৰ সঁচা নে মিছা নে অসমীয়া ব্যাকৰণত ইয়াৰ ব্যৱহাৰ অচল নে ব্যাকৰণ মতে ভুল চ' এইটো কোনটো শুদ্ধ হ'ব এই চাৰিটাৰ ভিতৰতে পুৰুষ বাচক বিভক্তিবোৰ সদায় এক বচনাত্মক হয় এইটো হয় সঁচা এইটো কোনটো হ'ব ত' এইটো অপশ্যন এ হ'ব সঁচা ঠিক আছে নেক্সট কুৱেশ্যন আপুনিৰ লগত কি বিভক্তি লগ লাগে আপুনিৰ লগত কি বিভক্তি লগ লাগে চ' এইটো হ'ব অপশ্যন বি তৃতীয় পুৰুষৰ বিভক্তি লগ লাগে নেক্সট কুৱেশ্যন পুৰুষ বাচক বিভক্তি কেইবিধ হয় পুৰুষবাচক বিভক্তি কেইবিধ হয় চ' এইটো হ'ব অপশ্যন এ দুবিধ ঠিক আছে পুৰুষ বাচক বিভক্তি দুবিধ হয় নেক্সট কুৱেশ্যন তলৰ কোনবিধ দ্বিতীয় পুৰুষৰ চিন ঠিক আছে তলৰ কোনবিধ দ্বিতীয় পুৰুষৰ চিন চ' ইয়াৰে শুদ্ধতৰটো অপশ্যন বি আপুনি আপুনিটো দ্বিতীয় পুৰুষৰ চিন হয় নেক্সট কুৱেশ্যন তলৰ কোনবিধ প্ৰথম পুৰুষৰ চিন ত' এইকেইটাবিধত প্ৰথম পুৰুষৰ চিন কোনটো হ'ব চ' এইটো হৈছে অপশ্যন বি আমি ঠিক আছে আমিটো প্ৰথম পুৰুষৰ চিন হয় নেক্সট কুৱেশ্যনটো হৈছে তলৰ কোনবিধ তৃতীয় পুৰুষৰ চিন নহয় ঠিক আছে এই অপশ্যনকেইটাৰ ভিতৰত কোনবিধ তৃতীয় পুৰুষৰ চিন নহয় ছ' এইটো হ'ব অপশ্যন এ আপুনি নেক্সট কুৱেশ্যন সাধাৰণতে একেটা পদৰ ভিতৰত কি বৰ্ণৰ পাছত দৈন্যন মুধুন্য ন হয় ঠিক আছে যিহেতু সাধাৰণতে সুধিছে চ' এইটো কোনটো হওক এইটো হ'ব অপশ্যন এ ঋ আৰু খৰ পাছত ৰি আৰু মধুন্য খৰ পাছত দৈনটো মধুন্য হয় নেক্সট কুৱেশ্যন বিদেশী শব্দ বা নামত নত্ববিধি নাখাটে এইটো অশুদ্ধ নে শুদ্ধ নে অসমীয়া ভাষাত বিদেশী শব্দৰ প্ৰয়োগ নাই নে এটাও নহয় চ' এই শব্দত এই ইয়াৰ অৰ্থটো কি হ'ব চ' এইটো অপশ্যন বি হ'ব শুদ্ধ বিদেশী শব্দ বা নামত নত্ববিধি নাখাটে এই কথাষাৰ শুদ্ধ হয় নেক্সট কুৱেশ্যন প্ৰণাম শব্দত মূৰ্ধন্য ন হোৱাৰ কাৰণটো কি হয় প্ৰণাম শব্দটোত মূৰ্ধন্য নহোৱাৰ কাৰণটো কি হ'ব ছ' ইয়াৰে শুদ্ধতৰ লৈ যাবগৈ অপশ্যন চ' ইয়াৰে শুদ্ধতৰ ল'ব অপশ্যন বি ৰৰ পাছত থকাৰ বাবে দন্তিয়া নটো মূধন্য ন হৈছে ঠিক আছে প্ৰণাম প্ৰ যে ৰটো আছে ন সেই ৰটোৰ পাছত মধুন্য দ্যটো হ'লে মধ্যন ন হয় নেক্সট কুৱেশ্যন তলৰ শব্দবোৰৰ কোনটোত মধ্যন নবহে তলৰ কোনটোত মধ্যন নবহে আমাক সুধিছে তো ইয়াৰে শুদ্ধতো অপশ্যন দি আম্ৰ বন আম্ৰ বনটোত মধ্যন্ন নবহে নেক্সট কুৱেশ্যনটো হৈছে তলৰ শব্দকেইটাৰ কোনটোৰ বানান অশুদ্ধ তলৰ চাৰিটা শব্দ দি আছে এই চাৰিটাৰ ভিতৰত এটা বানান অশুদ্ধকে আছে সেই অশুদ্ধ বানানটো কোনটো হ'ব ত' এইটো হৈ যাবগৈ অপশ্যন এ অনুষ্ঠানটো অশুদ্ধকে আছে নেক্সট কুৱেশ্যন ইউৰেনা শব্দত দন্ত্যান দন্ত্যান হোৱাৰ কাৰণটো কি হয় ইউৰেনা শব্দটোত দন্ত্যান কিয় হৈছে চ' ইয়াৰে শুদ্ধতো অপশ্যন ডি বিদেশী শব্দৰ ক্ষেত্ৰত নট্টবিধি প্ৰয়োগ নহয় আমি অলপ আগতে পাইছিলোঁ ত' ইউৰেনাছটো বিদেশী শব্দ হোৱাৰ কাৰণে তাত দন্ত্যান হৈছে নেক্সট কুৱেশ্যন যিবোৰ সন্ধি সিদ্ধ হোৱাৰ কোনো নিয়ম নাথাকে তেনে সন্ধিক দেচ সন্ধি বুলি ঠিক আছে যিবোৰ সন্ধি সিদ্ধ হোৱাৰ কোনো নিয়ম নাথাকে সেই সন্ধিবিলাকত কি সন্ধি বুলি কোৱা হয় ত' এইটো অপশ্যন চি নিপাত সিদ্ধ বুলি কোৱা হয় নেক্সট কুৱেশ্যনখন স্বৰবৰ্ণৰ লগত ব্যঞ্জন বৰ্ণৰ যুগ হৈ স্বৰসন্ধি হয় এই কথাষাৰ অশুদ্ধ হয় নে শুদ্ধ হয় নে স্বৰবৰ্ণৰ লগত স্বৰবৰ্ণৰ যুগ নহয় নে এটাও নহয় ত' এই কথাষাৰ অপশ্যন এ অশুদ্ধ হয় ঠিক আছে স্বৰবৰ্ণৰ লগত ব্যঞ্জন বৰ্ণৰ যুগ হৈ স্বৰসন্ধি নহয় নেক্সট কুৱেশ্যন অকাৰান্ত বা আকাৰান্ত ধাতুৰ পিছত আ যুগ হ'লে দুয়ো মিলি হয় দুয়োটা মিলিলে কি হয় অপশ্যন বি ৱা হয় নেক্সট কুৱেশ্যনটো হৈছে তলৰ কোনটো বাক্য শুদ্ধ তলৰ চাৰিটা বাক্য দি আছে এইকেইটা পঢ়ি চাব ভালকৈ তাৰে কোনটো শুদ্ধ আমাক সুধিছে তো এইটো হ'ব অপশ্যন এ সন্ধিৰ সৰহভাগ সূত্ৰই সংস্কৃত ব্যাকৰণৰ সূত্ৰ হয় ঠিক আছে সন্ধিত আমি যিমানবিলাক সূত্ৰ পাওঁ সেই বেছিভাগ সূত্ৰই সংস্কৃত ব্যাকৰণৰ সূত্ৰ হয় কুৱেশ্যনটো হৈছে তলৰ শুদ্ধ স্বৰসন্ধি বাচি উলিয়ক তলৰ চাৰিটাৰ ভিতৰত কোনটো স্বৰসন্ধি হৈছে আমাক বাচিব দিছে কোনটোত স্বৰসন্ধি হৈছে চ' ইয়াৰে ভিতৰতে শুদ্ধ উত্তৰটো যাবগৈ অপশ্যন চি অনুযোগ এখন অন্ন এইটো স্বৰসন্ধি হয় নেক্সট কুৱেশ্যন তলৰ কোনটো শব্দৰ সন্ধি ভাঙিব নোৱাৰি তলৰ চাৰিটা শব্দৰ ভিতৰত কোনটো শব্দৰ সন্ধি ভাঙিব নোৱাৰি তাৰপচন এ পাদুদক পাদুদক যিটো শব্দ আছে তাৰ সন্ধি ভাঙিব নোৱাৰি কুৱেশ্যনটো হৈছে নি সন্দেহৰ সন্ধি ভাঙিলে কি হ'ব নিঃসন্দে যিটো শব্দ আছে তাৰ যদি আমি সন্ধি ভাঙো তেতিয়া কোনটো শুদ্ধ হ'ব তলৰ কেইটাৰ ভিতৰত চ' এইটো অপশ্যন এ হ'ব শুদ্ধত্ব নিযুগ সন্দেহ নেক্সট কুৱেশ্যন অসমীয়া ভাষাত স্বভাৱতে পুলিংগ বুজোৱা শব্দ কোনটো হয় ঠিক আছে তলৰকেইটাৰ ভিতৰত স্বভাৱতে পুলিংগ বুজোৱা শব্দ কোনটো হ'ব ছ' এইটো হৈ যাব অপশ্যন এ চন্দ্ৰ ঠিক আছে চন্দ্ৰটো স্বভাৱতে হোৱা পুলিংগ হয় নেক্সট আৰু লাষ্ট কুৱেশ্যন আজি ভিডিঅ'ৰ বলি প্ৰাণীৰ গোটেই জাতিটোক বুজাবলৈ কি লিংগ ব্যৱহাৰ হয় ঠিক আছে বলি প্ৰাণীৰ গোটেই জাতিটোক বুজাবলৈ কি লিংগ ব্যৱহাৰ কৰে ছ' এইটো হ'ব অপশ্যন বি পুলিংগ ব্যৱহাৰ কৰা হয় ত' আজি ভিডিঅ'টো যদি আপোনালোকৰ বাবে ইনফৰ্মেটিভ লাগিলে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকনটো দবাই দিব আৰু যদিহে এতিয়ালৈকে আপোনালোকে আমাৰ ইম্পৰ্টেণ্ট পি ডি এফখিনি লোৱা নাই তেতিয়াহ'লে আমাক এই নম্বৰটোত হোৱাটছআপত মেছেজ কৰিব এইট ওৱান ডাবল থ্ৰী এইট ফ'ৰ জিৰ' নাইন ছিক্স ফাইভ ইয়াতে আমাক মেছেজ কৰি হোৱাটছআপত মেছেজ কৰি জনাই দিব যে ডি এল এডৰ সম্পূৰ্ণ নোটছখিনি লাগে চ' কেৱল নাইণ্টি নাইনত আমি আপোনালোকক সম্পূৰ্ণ ছিলেবাছৰ নোটছখিনি দি দিম আৰু আজি ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে ধন্যবাদ